নমস্কাৰ আপোনালোক সকলোকে আমাৰ চেনেল eKuhipathলৈ স্বাগতম আজি আমি ইণ্ডিয়ান মডাৰ্ণ হিষ্ট্ৰীৰ যেটো সেকেন্ড পাৰ্ট আছিল মানে টেষ্ট 11 টো ডিসকাস কৰিম ইয়াত আমি 20টা কোৱেশ্চন ডিসকাস কৰিম মডাৰ্ণ হিষ্ট্ৰীখন বৰ ইম্পৰ্টেন্ট কাৰণ মডাৰ্ণ হিষ্ট্ৰী পাই ম্যাক্সিমাম কোৱেশ্চন আহে ইয়াৰ পৰা আপোনালোকে মেইনলি ফ্যাক্চুৱেল বস্তুবোৰ বেছিকৈ চাব আৰু যেহেতু স্টেটমেন্ট বেস কোৱেশ্চনো আহিব পাৰে কাৰণ আমাৰ প্যাটাৰ্নটো APSC প্যাটাৰ্নটো UPSC প্যাটাৰ্নৰ লগত সেম কৰিলে ন হেতু কাৰণে মই ইয়াত স্টেটমেন্ট বেস কোৱেশ্চনো ডিসকাস কৰিছো আৰু স্টেটমেন্ট বেস কোৱেশ্চনৰ পৰা দুটা লাভ হ'ব এটা হৈছে আপোনালোকৰ যিখিনি কনসেপ্ট এতিয়া অলৰেডি পঢ়ি থোৱা আছে সেইখিনি এবাৰ ৰিভাইজ হৈ যাব আৰু আপোনালোকে গম পাব যে কোনখিনি পইণ্টত আমি বেছি ফোকাস কৰি চাব লাগে আৰু স্টেটমেন্ট বেস কোৱেশ্চন যদি আপুনি পাৰে তেনে ফ্যাক্চুৱেল কোৱেশ্চন নোৱাৰাৰ কোনো কথাই নাহে সো আমি তেনেকুৱাকে গোটেই কোৱেশ্চন কিটা ডিসকাস কৰিম আহকচোন ভিডিওটো আজি আৰম্ভ কৰো Which of the following provisions were provided under the Communal Award? Communal Award আহিছিলে 32 আৰু এই Communal Awardত কি provisions আপোনাৰ দিছিলে এটা ফাৰ্স্ট আছে the depressed class were to get double vote one to be used through separate electorates and other to be used in general electorates এইটো শুদ্ধ নে অশুদ্ধ এইটো actually শুদ্ধ Second to কি আছিলে women were provided reservation of seats in some provinces এটো শুদ্ধ Third to seats were to be reserved for Marathas in the Bombay presidency এটো শুদ্ধ so option কি হ'ব C 1 2 3 Saxon the Communal Award was announced by the British Prime Minister Ramsay MacDonald কাৰ দিনত হৈছিলে Ramsay MacDonaldৰ দিনত হৈছিল on August 16 1932 the Communal Award was based on the findings of the Indian Franchise Committee কোনখন কমিটিৰ আন্ডাৰত হৈছিলে কমিউনেল এৱাৰ্ডটো দিছিলে লোথিয়ান কমিটি নামটো হৈছে লোথিয়ান কমিটি বা ইণ্ডিয়ান ফ্ৰেঞ্চাইজ কমিটি মনত ৰাখিব লোথিয়ান কমিটি বা ইণ্ডিয়ান ফ্ৰেঞ্চাইজ কমিটি ইয়াত কি কৰিছিলে Muslims, Europeans, Sikhs, Indian Christians, Anglo-Indians, depressed class women and even the Marathas were to get separate electorates. কোনে পাব মুসলিম খিনে পাব ইউৰোপিয়ান খিনে পাব শিখ খিনে পাব ইণ্ডিয়ান খ্ৰীষ্টিয়ান পাব এংলো ইণ্ডিয়ানছ পাব ডিপ্ৰেছ ক্লাছ পাব ওমেনে পাব আৰু মাৰাঠা বিলাকেও কি হৈছিলে সেপাৰেট ইলেক্টৰেটছ পাব বুলি কৈছিলে such an arrangement for the depressed class was to be made for a period of 20 years হয়নে 20 years or কাৰণে কৈছিলে আৰু কি কৈছিলে in the provincial legislature the seats were to be distributed on a communal basis the existing seats of the provincial legislature were to be doubled মানে provincial legislature যিবিলাক seat already আছিল তাক কি কৰিব সংখ্যাবিলাক ডাবল কৰি দিব আৰু seats বিলাক কি কৰিব communal basisত distribute কৰিব the muslims wherever they were in minority were to be granted a weightage আৰু যোনবোৰ অঞ্চলত মুসলিম খিনি মাইনৰিটি আছিলে তেওঁলোকক অলপমান বেছিকৈ মানে তাত weightage দিব বেছিকৈ সিট দিব মানে বেছি ৰিপ্ৰেজেন্টেশন দিব the depressed classes were to get double vote one to be used through separate electorates and other to be used in the general electorates ডিপ্ৰেছ ক্লাছৰ মেম্বাৰ খিনি কি কৰিব তেওঁলোকে ডাবল ভোট পাব এটা ভোট তেওঁলোকে কেনেকৈ ইউজ কৰিব সেপাৰেট ইলেক্টৰেটৰ থ্ৰু ইউজ কৰিব আৰু এটা জেনাৰেল ইলেক্টৰেটছৰ থ্ৰু দি ইউজ কৰিব সো স্টেটমেন্ট 1 2 কাৰেক্ট তাৰ পিছত কৈছে যে এলোকেশন অফ সিটস was to be made for laborers landlords traders and industrialists in the province of Bombay 7 seats were to be allocated for the Marathas আৰু ইয়াত মাৰাঠাৰ কথা কৈছিল না যে বোম্বেত কি হৈছিল 7টা সিট মাৰাঠা বিলাকক দিছিল সো গুটেকিটা অপচনে কি হয় কাৰেক্ট হয় নেক্সট আছিল which of the following provision were provided by Poona Pact যেটা কমিউনেল এৱাৰ্ড আহিছিল কমিউনেল এৱাৰ্ড আহাৰ পিছত যেটা ডিপ্ৰেছ ক্লাছ কিনে সাপোৰ্ট কৰিম বুলি ভাবি কৈছিলে কোৱাৰ ফলত কি হল গান্ধীজিয়ে হাংগাৰ ষ্ট্ৰাইক কৰিলে ইয়াৰাবাদা জেলত আৰু হাংগাৰ ষ্ট্ৰাইক যেতিয়া কৰিলে সেই হাংগাৰ ষ্ট্ৰাইক ভাগিবৰ কাৰণে কি কৰিছিলে আমাৰ ডক্টৰ ভীমৰাও আম্বেদকাৰ গৈ পেলে গান্ধীজিৰ আগত পুনা পেক্ট সাইন কৰিছিলে আৰু এই পুনা পেক্ট সাইন কৰাৰ পিছতে কি হৈছিলে কমিউনেল এৱাৰ্ডখন নালিফাই হৈ গৈছিলে আৰু গান্ধীজিয়ে আপোনাৰ হাংগাৰ ষ্ট্ৰাইক ভংগ কৰিছিলে এতিয়া ইয়াত অপচন কিটা হৈছে ফাৰ্স্ট সেপাৰেট ইলেক্টৰেট ফৰ দা ডিপ্ৰেছ ক্লাছ ইনক্ৰিজ ইন দা সিটস ফৰ দা ডিপ্ৰেছ ক্লাছ two tier election system
ইয়াৰ শুদ্ধ উত্তৰটো কোনটো জানেনে যেটো সেপাৰেট ইলেক্টৰেট অফ দা ফৰ দা ডিপ্ৰেস ক্লাস এইটোৱেটো আপোনাৰ কৈছিলে কমিউনেল এৱাৰ্ডত আৰু ইয়াৰ এগেইনষ্টত এটো গান্ধীজী হাঙ্গাৰ ষ্ট্ৰাইক কৰিছিলে সো এই পুনা পেক্টখনক সেপাৰেট ইলেক্টৰেট ফৰ ডিপ্ৰেস ক্লাসকো উঠাই দিয়া গৈছিল এটো মানি লোৱা নহৈছিল সেকেন্ডটো কি আছে ইনক্ৰিজ ইন দা সিটস ফৰ ডিপ্ৰেস ক্লাস এটো মানি লোৱা গৈছিল যে যিবোৰ ক্লাস সিটস ৰিজাৰ্ভ থাকিব ডিপ্ৰেস ক্লাসৰ কাৰণে সিটৰ সংখ্যা কি কৰিব বঢ়াই দিব আৰু থাৰ্ডত আছিল যে টু টায়াৰ ইলেকশন সিস্টেম ফৰ দা ডিপ্ৰেস ক্লাস আৰু ডিপ্ৰেস ক্লাসৰ কাৰণে দুটা টাইপৰ ইলেকশন সিস্টেম আছিল মানে ডিপ্ৰেস ক্লাসৰ গ্ৰাসৰুট লেভেলৰ মানুহখিনে কি কৰিব ভোট দি পেলাই কিছুমান ইলেক্টৰেটক নিৰ্বাচন কৰিব সেই ইলেক্টৰেট খিনিয়ে ভোট দি পেলাই হে ৰিপ্ৰেজেন্টেটিভক ইলেক্ট কৰিব এটা ডাইৰেক্ট মানে আমাৰ গ্ৰাসৰুট লেভেলৰ মানুহখিনিয়ে ইলেক্ট নকৰে ৰিপ্ৰেজেন্টেটিভক তেওঁলোকে ইলেক্টৰেটবোৰ ইলেক্ট কৰিব আৰু ইলেক্টৰেট বিলাকে আকৌ ৰিপ্ৰেজেন্টেটিভক ইলেক্ট কৰিব সো ইয়াৰ শুদ্ধ উত্তৰটো আছে বি 2 and 3 only Section Gandhiji took a fast in jail as a protest against the decision made by British Prime Minister Ramsay MacDonald to give separate electorates to depressed class. Eneka dialona India kon thanban hoy goleten. To resolve the situation, Mahatma Gandhi and the Dr. Ambedkar reached an agreement regarding the reservation of electoral seats for the depressed class in the legislature. Quote hoisile 1932 at Yeravada jail in Poona. It was signed by Ambedkar on behalf of depressed classor side kun asile Ambedkar asil aru on behalf of upper caste Hindus and Gandhir side kun asile Madan Mohan Malviya asil it put an end to the fast that Gandhiji was not averse to the idea of reverse seats and Ambedkar too ultimately agreed to reservation instead of separate electorate aru yate Ambedkare reservationor proti honmoti hoisil teo separate electorateor demand to bad disil so option 1 is not correct tar pisot ki ase the proposed member of such reserved seats for the depressed class was increased aru etu option to ki hoy correct hoy tar pisot ase a two tiers election system was recommended to ensure proper representation of such classes aru tenekwa class bilakok represent koribor karone ki hoisel depressed class bilakor representationor karone two tier election system eta sisti korisil aru tier election systemot ki asile First, depressed class or grassroots level manokine electorates kisumanok nirbacon koribo aru সেই electorates bilake goi pelai representativek nirbacon koribo Next as a consider the following statements regarding Champaran satyagraha এটা Champaran satyagrahor logot related Champaran satyagraha to ki boli koiso fast civil disobedience movement boli koiso no এই Champaran satyagraha to logot related কেটামান statement দিছে কোনটো কোন কিটা শুদ্ধ Rajkumar Shukla persuaded Gandhiji to come to Champaran in Bihar এটো শুদ্ধ Rajkumar Shukla কি কৰিছিল গান্ধীজিক মানে সম্পূৰ্ণলৈ আমন্ত্ৰণ জনাইছিল নেক্সট আছিল Champaran movement was Gandhiji's first non cooperation movement satyagraha এটো actually ভুল গান্ধীজিৰ ফাৰ্স্ট সিভিল ডিসঅবিডিয়েন্স মুভমেন্ট টো হে হৈছে Champaran movement satyagraha na non cooperation নহয় as a compromise the planters Gandhiji agreed that only 25% of the money taken should be compensated etu শুদ্ধ Gandhiji agree হৈছিল যে only 20 জিমানখিনি মানি লোৱা গৈছিল তাৰে 25% মানি হে কম্পেনসেট কৰা হ'ব আৰু ইয়াতে এটা কথা কৈ থওঁ Gandhijiৰ যি ফাৰ্স্ট নন কোঅপাৰেচন সত্যাগ্ৰহ বুলি কৈছিল এটো খেৰা সত্যাগ্ৰহটো আছিল খেৰাত 1917 ৰ যেটো সত্যাগ্ৰহ আছিল হেতু ফাৰ্স্ট নন কোঅপাৰেচন সত্যাগ্ৰহ বুলি কোৱা হয় কিন্তু Champaran ফাৰ্স্ট civil disobedience movement বুলি কোৱা হয় so option 2 is wrong option 1 is correct আৰু option 3 to correct so answer to the D 1 and 3 Champaran satyagraha was in Gandhi's first civil disobedience while Khera satyagraha is a first non-cooperation movement. Hence, statement 2 is not correct. Gandhiji was requested by Rajkumar Shukla, a local man, to look into the problems of the farmers in the context of indigo planters of Champaran in Bihar. So, statement 1 to correct ta tin kathia system asil na tin kathia system to hoisil etia jodi khude tin kathia system is associated with which of the following movement boli jodi option kita dia tetia Champaran to likhibo laibo aru jitu first civil disobedience boli koa hoy as a promise with the planters he agreed that only 25% money taken should be compensated so 1 and 3 option ki hobo correct hobo Consider the following statements in the context of Sardar Vallabhai Patel's contribution in India's freedom struggle. Eta koise je Sardar Vallabhai Patelor contribution ki asile Indian freedom struggle upor tar upor dia statement. First ase he was given the title Sardar for his commendable lead in Khera satyagraha. No, etu nohoy.
একচুৱেলি তেওঁক যি বৰদৌলি সত্যাগ্ৰহ আছিল 1928-ৰ সেই বৰদৌলি সত্যাগ্ৰহৰ ওপৰতহে তেওঁক এই চৰ্দাৰ টাইটেলটো দিয়া হৈছিলে Secondly, he expressed his dismay at Gandhi's announcement of the withdrawal of the non-cooperation movement in 1922. 1922 যেতিয়া চৌৰি চৌৰা কাণ্ডৰ পিছত নন কপাৰেশ্যন মুভমেণ্ট হঠাতে গান্ধীজীয়ে উইথড্ৰ কৰি দিছিল ন সেইটো সময়ত কিন্তু চৰ্দাৰ বল্লভভাই পটেলে গান্ধীজীক ছাপৰ্টহে কৰিছিল তেওঁ অসন্তুষ্টি প্ৰকাশ কৰা নাছিলে চ' 2 নম্বৰ অপশ্যনটো ৰং 3 নম্বৰত আছে he represented India on the Partition Council of 1947 which oversaw the division of public assets between India and Pakistan. যেতিয়া 1947ত ইণ্ডিয়া আৰু পাকিস্তান ছেপাৰেট হ'ল তাৰ পাৰ্টিশ্যন কাউন্সিল ফৰ্ম হৈছিলে পাৰ্টিশ্যন কাউন্সিল কিহৰ কাৰণে হৈছিলে যাতে যিবিলাক ৰিচোৰ্চ আছে ৰিচোৰ্চবোৰ যাতে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যেনেকৈ আমাৰ এখন ঘৰ দুভাগ হ'লে বাপেকৰ সম্পত্তি ভগাই লয় দুটা পুতেকে ঠিক তেনেদৰে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত ৰিচোৰ্চবোৰ কি হৈছিলে ডিভিজন হৈছিলে আৰু এই ডিভিজনৰ কাৰণে যি পাৰ্টিশ্যন কাউন্সিল গঠন কৰা আছিল তাৰ কি আছিলে মেম্বাৰ আছিলে ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিছিলে কোনে ৰিপ্ৰেজেণ্ট কৰিছিলে চৰ্দাৰ বল্লভভাই পটেল চ' এনচাৰ 3 ইজ কাৰেক্ট অপশ্যন 3 ইজ কাৰেক্ট চ' এনচাৰটো হ'ব A3 অনলি So, another major campaign led by Patel was Bardoli Satyagraha in 1928. He asked farmers to refuse pay taxes in the wake of the flood and famine in the area. Sardar was bestowed on him by his colleagues. সেই বৰদৌলি সত্যাগ্ৰহৰ পিছতে দিয়া গৈছিল চ' ষ্টেটমেণ্ট 1টো কাৰেক্ট নহয় ভুল Patel was one leader who supported Gandhi when he suspended the no cooperation movement in the wake of Chauri Chaura incident. So second option to কি হয় ভুল হয় Third was a partition of the country seemed inevitable and even though Patel was against it, he represented India on the Partition Council of 1947 where the division of public assets between the two new nations was overseen. So third option to correct. Next is which of the following revolutionary leaders established the Home Rule League of America? কৈছে যে তলত দিয়া লিডাৰৰ ভিতৰত কোনে হোম ৰুল লীগ অফ আমেৰিকা এষ্টাব্লিছ কৰিছিল ফাৰ্ষ্ট আছে লালা লাজপত ৰায় ছেকেণ্ড লালা হৰদয়াল তাৰপিছত তাৰকনাথ দাস তাৰপিছত আছে শ্যামজী কৃষ্ণ বৰ্মা এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো কোনটো জানানে লালা লাজপত ৰায় কি কৈছিল হোম ৰুল লীগ অফ আমেৰিকা গঠন কৰিছিল চাওকচোন Lala Lajpat Rai founded the Indian Home Rule League of America in October 1917 in New York. So, answer option A to ki hoy correct hoy. The leaders behind the baki kijon leader kun asil baru sakson. The leaders behind the Gadar party were Lala Hardayal, Ramchandra Bhagwan Das. Mane Lala Hardayal kar logot related asil Gadar party logot related asil. তাৰপিছত তাৰকনাথ দাস was a student. He published a magazine Free Hindustan in 1908 in Seattle, advocating armed rebellion against British rule. আৰু তাৰকনাথ দাস কোন আছিল এজন ষ্টুডেণ্ট আছিল তেওঁ কি মেগাজিন পাব্লিছ কৰিছিলে ফ্ৰী হিন্দুস্তান মেগাজিনখনৰ নাম আছিল কি ফ্ৰী হিন্দুস্তান কেতিয়া পাব্লিছ কৰিছিল 1908 চনত ক'ৰ পৰা চিয়েটেলৰ পৰা পাব্লিছ কৰিছিলে তাৰপিছত শ্যামজী Krishna Verma কোন আছিলে had started in London 1900 and Home Rule Society Indian Home Rule Society start কৰিছিলে শ্যামজী কৃষ্ণ বৰ্মা কেতিয়া 1905ত so এইটা মনত ৰাখিব Consider the following statements with reference to the policy of the Indian National Congress towards Indian states that had been enunciated in 1920 at Nagpur session First option to ase a resolution calling upon the princes to grant full responsible government in their states was passed mane gutei princes bilakok jiblak Indian states as government mane princely states asile tar princes bilakok ki korisil tar princes bilakok kana ekhon resolution pass korisil aru teolukok ki bisarisil ki koya hoisile jate teoluke responsible government form kore teolukor state second the congress did not allow residents of the states to become the members of the congress kuntu shuddho hoy A only 1 to শুদ্ধ হয় কংগ্ৰেছে এনেকুৱা নহয় যে ৰেসিডেন্ট বিলাকক এলাউ কৰা নাছিল যে মেম্বাৰ হ'ব নোৱাৰিব বুলি কংগ্ৰেছৰ কিন্তু মেম্বাৰ হ'ব পাৰিব কিন্তু তেওঁলোকে যিবিলাক কাম কৰিব সেই কামবিলাক তেওঁলোকে কংগ্ৰেছৰ একৰ্ডিং কৰিব লাগিব বা যি আপোনালোকৰ তাৰ লোকেল লেভেলৰ ব্ৰাঞ্চ বিলাক আছিল সেই ব্ৰাঞ্চৰ সহযোগিতাতহে কৰিব লাগিব চাওকচোন The policy of Indian National Congress towards the Indian states had been first enunciated in 1920 at Nagpur when a resolution calling upon the princes to grant full responsible government in their states had been passed. Statement 1 to
Correct. Secondly, কি দিছে simultaneously, however, the Congress, while allowing residents of the states to become members of the Congress, made it clear that they could not initiate political activity in the states in the name of Congress. যে এইটো কৈছিল যে যদিও সেই গোটেই মানুহবোৰ ইণ্ডিভিজুৱেল মানুহবোৰ কংগ্ৰেছৰ মেম্বাৰ হ'ব পাৰে কিন্তু তেওঁলোকে যি মন যায় তাকে মানে কংগ্ৰেছৰ নামত এক্টিভিটিবিলাক পলিটিকেল এক্টিভিটিবিলাক ষ্টাৰ্ট কৰিব নোৱাৰে তেওঁলোকে কেনেকৈ পাৰিব ষ্টাৰ্ট কৰিব সেই লোকেল পলিটিকেল অৰ্গেনাইজেশ্যনবিলাক যিবিলাক থাকিব সেই পলিটিকেল অৰ্গেনাইজেশ্যনৰ মেম্বাৰ হিচাপেহে ষ্টাৰ্ট কৰিব পাৰিব চ' অপশ্যন 2টো ৰং হয় আৰু অপশ্যন 1টো কাৰেক্ট হয় In which of the following Congress sessions was the Swaraj Party formed? এতিয়া খুজিছে তলত দিয়া গোটেইকেইটা ছেছনৰ ভিতৰত কোনটো ছেছনত স্বৰাজ পাৰ্টি ফৰ্ম হৈছিলে এতিয়া স্বৰাজ পাৰ্টি ফৰ্ম কেতিয়া হৈছিলে স্বৰাজ পাৰ্টি ফৰ্ম হোৱাৰ ডিচিজনটো লৈছিল 1922ত আৰু তেতিয়া ফৰ্ম হৈছিলে 1923 ফাৰ্ষ্ট জানুৱাৰীত স্বৰাজ পাৰ্টি ফৰ্ম হৈছিলে এতিয়া খুজিছে যে কোনটো কংগ্ৰেছৰ ছেছনত স্বৰাজ পাৰ্টি ফৰ্ম হৈছিলে আপোনালোকে কংগ্ৰেছৰ ছেছনবিলাক মনত ৰাখিব দেই ইম্পৰ্টেণ্ট ছেছনবিলাক ইয়াৰ ভিতৰত কোনটো ছেছনত হৈছিল মই মাত্ৰ কি ক'লোঁ কেতিয়া ডিচিজনটো লৈছিল 1922 জাষ্ট ডিচিজন লৈছিল ন চ' 1922 যিটো ছেছন হ'ব সেই ছেছনটোতেইটো ফৰ্ম হ'ব ন চ' ইয়াৰ অপশ্যনটো হৈছে বি গয়া ছেছনত ফৰ্ম হৈছিলে চাওকচোন কলকাতা ছেছন কেতিয়া আছিল 1920 কংগ্ৰেছ হেল্ড এ স্পেচিয়েল ছেছন ইন কলকাতা ইন 1920 আণ্ডাৰ দ্য প্ৰেচিডেণ্টশ্বিপ অফ লালা লাজপত ৰায় ইট মেট to pass the resolution of non-cooperation movement. Mahatma Gandhi wrongly predicted that if the non-cooperation movement gets successful, Swaraj could be attained in 1 year. Mahatma Gandhi কৈছিল যে যদি আমি non-cooperation movement successfully implement কৰো তেতিয়া এবছৰতে আমি কি পাম স্বৰাজ পাম বুলি মহাত্মা গান্ধীয়ে ভাবিছিলে ভুলকে ভাবিছিলে নেক্সট আছে গয়া সেশন 1922 after the chori chora incident Mahatma Gandhi withdrew the non cooperation movement in 1922 this was met with a lots of disagreements among leaders of the Congress party মানে যেতিয়া হঠাতে তেওঁ non cooperation movement to বন্ধ কৰি দিলে বহুত লিডাৰে মানে কি কৰিছিলে তেওঁ ভাল পাইছিলে আৰু কিছুমানে বহুতে বেয়া পাইছিল ভাল পাইছিল মানে তেওঁক সাপোৰ্ট কৰিছিলে তেওঁ কিয় কৰিছিলে কাৰণ হেতু কাম বুজিলে আৰু কিছুমানে মানে ঘপকে হঠাতে তেনেকে কোঅপাৰেশন মুভমেন্টটা বন্ধ কৰি দিয়াত বহুত disagree কৰিছিলে while some wanted to continue non cooperation others wanted to end the legislature boycott and contest election আৰু কিছুমান তাৰে কিছুমানে কি বিচাৰিছিলে তেওঁলোকৰ কিছুমানে বিচাৰিছিলে যে নন কোঅপাৰেশন মুভমেন্টটো কন্টিনিউ হৈ থাকক আৰু কিছুমানে বিচাৰিছিলে যে হেতু সময়ত কি আছে লেজিসলেটৰ বয়কট কৰা আছিল মানে কংগ্ৰেছে কৈছিল যে তেওঁলোকে লেজিসলেচাৰত খুমাবলৈ যত্ন নকৰে মানে তেওঁলোকে ইলেকশন কন্টেস্ট মানে ইলেকশনত পাৰ্টিসিপেট নকৰে কিন্তু কিছুমানে বিচাৰিছিলে যে এই বয়কটটো উঠাই দিয়ক আৰু তেওঁলোকে ইলেকশনত পাৰ্টিসিপেট কৰিব the farmers were called no changers and the such leaders include Rajendra Prasad Sardar Vallabhai Patel and Sri Raja Gopalachapi no changers কোন আছিল যোনবিলাকে নন কোঅপাৰেশন মুভমেন্টটো কন্টিনিউ হোৱাটো বিচাৰিছিল আৰু তেওঁলোকৰ মেম্বাৰ কোন আছিল এটা মনত ৰাখিব যে ৰাজেন্দ্ৰ প্ৰসাদ আছিল সৰ্দাৰ বল্লভভাই পটেল আছিল আৰু শ্ৰী ৰাজা গোপালাচাৰী তেওঁলোকে কি বিচাৰিছিল যাতে নন কোঅপাৰেশন মুভমেন্টটো কন্টিনিউ হৈ থাকে তাৰ পিছত the others who wanted to enter the legislative council and obstruct the British government from within were called pro changers কোনবিলাকে আছিল তেওঁলোকে বিচাৰি pro changers বিলাকে বিচাৰিছিল যে তেওঁলোকো ইলেক্ট হৈ প্লে ব্ৰিটিছ গভৰ্ণমেন্টৰ ভিতৰত সোমাব আৰু তাৰ পৰা ব্ৰিটিছ পলিচি বিলাকত কি কৰিব তেওঁলোকে obstruct কৰিব আৰু these leaders were Chittaranjan Das Motilal Nehru and Srinivas Iyengar এতিয়া ইয়াৰ পিছতে আপোনাৰ স্বৰাজ পাৰ্টিটো ফৰ্ম হ'ল আৰু স্বৰাজ পাৰ্টি ফাৰ্ষ্ট প্ৰেসিডেন্ট আছিল চিত্তৰঞ্জন দাস প্ৰেসিডেন্ট অফ মতিলাল নেহৰু as its secretary put forward this program and of either mending or ending the councils at the Gaya session of the Congress in December 1922 so B option to শুদ্ধ তাইছত চাওকচোন বেলগাম সেশনটো মনত ৰাখিব বেলগাম সেশনটো এটা ইম্পৰ্টেন্ট হয় বেলগামত লাষ্ট ইয়াৰ ডিস্টাৰবেন্স হৈছিল অলপমান আৰু এই বেলগামতে মহাত্মা গান্ধীয়ে ফাৰ্ষ্ট টাইম আৰু লাষ্ট টাইম মহাত্মা গান্ধী এবাৰে আজিলৈকে কংগ্ৰেছৰ প্ৰেসিডেন্ট হৈছিল হেতু কেতিয়া আছিল 1924 ৰ বেলগাম সেশনত মহাত্মা গান্ধী প্ৰেসিডেন্ট হৈছিল তাৰ পিছত লাহোৰ সেশনটো 1929 এটো ইম্পৰ্টেন্ট কিহৰ কাৰণে লাহোৰ সেশনত পূৰ্ণ স্বৰাজ ফাৰ্ষ্ট টাইম ডিমান্ড কৰিছিলে 1929ত লাহোৰ সেশনটো ডিমান্ড কৰা গৈছিলে আৰু এই ডিমান্ডৰ পিছতে কি হৈছিলে
The session was very significant because this Lahore session prominent party National Congress took the resolution of Poona Swaraj and complete independence. In this, the Indian three-color flag was hoisted by Pandit Jawaharlal Nehru on the bank of the river Ravi. মানে ইয়াতে কি আছিল ট্রি কালাৰখনক হোইষ্ট কৰা গৈছিলে কোনে কৰিছিল পণ্ডিত জৱাহৰলাল নেহৰু মানে নদীৰ পাৰত কৰিছিলে ৰিভাৰ ৰবি ৰিভাৰৰ পাৰত কৰিছিলে নেক্সট কুৱেশ্যনটো হৈছে কনসিডাৰ দ্য ফলোইং ইভেন্টস কি ইভেন্ট দিয়া আছে ফাৰ্ষ্ট অফ অল আছে পূৰ্ণ স্বৰাজ ডিক্লেৰেশ্যন সেকেন্ড আছে হিন্দুস্তান সোশ্যালিষ্ট ৰিপাব্লিকান এছ'চিয়েশ্যন ৱাজ ফাউণ্ডেড নেক্সট আছে স্বৰাজ পাৰ্টি ৱাজ ফাউণ্ডেড এতিয়া চাওকচোন ইয়াৰ ভিতৰত কোনটো ক্ৰনলজিক্যালি চাব গ'লে কোনটো সবতকৈ ফাৰ্ষ্টত আহিছিলে আপোনাৰ যেটো স্বৰাজ পাৰ্টি ৱাজ ফৰ্ম স্বৰাজ পাৰ্টি মানে স্বৰাজ পাৰ্টি এই মাত্ৰ অলপ আগতে কৈ গৈছিল যে স্বৰাজ পাৰ্টি কেতিয়া ফৰ্ম কৰিছিল 1923 ত ফৰ্ম কৰিছিলে তাৰপিছত হিন্দুস্তান সোশ্যালিষ্ট ৰিপাব্লিকান পাৰ্টি কেতিয়া ফৰ্ম কৰিছিলে তো 1924 ত ফৰ্ম কৰিছিলে আৰু পূৰ্ণ স্বৰাজ ডিক্লেৰেশ্যন কেতিয়া হৈছিলে 1929 ত হৈছিলে সো এনসাৰটো কি হ'ব 321 মানে বি 321. Jawaharlal Nehru was nominated the president for the Lahore session of Congress. The major decision taken at the Lahore session where the round table conference was to be boycotted. মানে Lahore session at etu decision লৈছিল round table conference boycott কৰিব কংগ্ৰেছে তাত participate নকৰে তাৰ পিছত কলে যে আমাক complete independence মানে পূৰ্ণ স্বৰাজ লাগিব আৰু এইকিটা হৈছে কংগ্ৰেছৰ এইম হিচাপে ডিক্লেয়াৰ কৰিছিল আৰু এটো কেতিয়া ফৰ্ম হৈছিল কেতিয়া এই সেশনটো হৈছিল 1929 ত হৈছিল আৰু তেওঁলোকে ডিসাইড কৰিছিল যে জানুৱাৰী 26 1930 কি কৰিছে সব ঠাইতে আপোনাৰ ফাৰ্স্ট ইণ্ডিয়াৰ ইন্ডিপেন্ডেন্স ডে হিচাপে তেওঁলোকে উদযাপন কৰিব নেক্সট আছে যেটো আপোনাৰ হিন্দুস্তান সোশ্যালিষ্ট ৰিপাব্লিকান পাৰ্টি কথা কৈছে ৰামপ্ৰসাদ প্ৰসাদ বিস্মিল যোগেশ চ্যাটাৰ্জী সচিন্দ্ৰনাথ সানিয়ালে কি কৰিছিলে অক্টোবৰ 1924 ত হিন্দুস্তান ৰিপাব্লিকান আৰ্মি এছ'চিয়েশ্যনটো ফৰ্ম কৰিছিল আৰু এই লেটাৰ পিছৰ পিৰিয়ডত 1928 ত ইয়াৰ নামটো সলনি হৈ কি কৰিছিল হিন্দুস্তান সোশ্যালিষ্ট ৰিপাব্লিকান এছ'চিয়েশ্যনলৈ চেঞ্জ কৰিছিল তাৰ পিছত আপোনাৰ আহিলে স্বৰাজ পাৰ্টি গয়া সেশনৰ পিছত 1923 জানুৱাৰী 1 তাৰিখে কি আছিল স্বৰাজ পাৰ্টিটো আপোনাৰ এষ্টাবলিশ হৈছিল ইয়াৰ কোন আছিল মইতো কৈছে চিত্ৰঞ্জন দাস আছিল প্ৰেসিডেন্ট আৰু মতিলাল নেহৰু আছিল সেক্ৰেটাৰী ইয়াৰ নাম আছিল কংগ্ৰেছ খিলাফত স্বৰাজ পাৰ্টি আৰু অসমত কোন আছিল ইয়াৰ প্ৰেসিডেন্ট মনত আছে নে কাল একিদিনতে আমি ডিসকাস কৰিছিল আগৰ ভিডিও এটাত তৰুণৰ ফুকন আছিল ইয়াৰ অসমৰ স্বৰাজ পাৰ্টিৰ প্ৰেসিডেন্ট Which among the following Congress session was known for concession of separate electorate for the Muslims by the Congress Party? মানে ইয়াৰ ভিতৰত এই সেশন কিটাৰ ভিতৰত কোনটো সেশনত কি কৰিছিলে কংগ্ৰেছ পাৰ্টিয়ে মুছলিমৰ কাৰণে সেপাৰেট ইলেক্টৰেটৰ ক্ষেত্ৰত কনসেশন দিছিলে এতিয়া ইয়াৰ অপচন কিটা আছে A 1931 কৰাচী সেশন B 1915 বম্বে সেশন C 1916 লখনৌ সেশন আৰু D 1917 কলকাতা সেশন আমি ফাৰ্স্ট নে সেকেন্ড কুৱেশ্যনটোতে আমি এটো পাই আহিছিল যে কোনটো সেশনত আছিল 1916 ৰ যেটো তোমাৰ লখনৌ সেকশন আছিল তাত সুৰাত স্প্লিটৰ পিছত মডাৰেট আৰু এক্সট্ৰিমিষ্ট খিনি লক খাইছিল ততে কি আছিল মুছলিম খিনিক সেপাৰেট ইলেক্টৰেটছৰ কাৰণে কনসেশন দিছিল এটা এইকিটা মনত ৰাখিব আৰু মই কৈছিল নহয় এই সেশন বিলাকৰ কোন প্ৰেসিডেন্ট আছে মনত ৰাখিব 1916 ত কোন আছিল অম্বিকা চৰণ মজুমদাৰ ACM হৈছিল আৰু তাৰপিছত কৰাচী সেশন কোনে হৈছিল সৈয়দ মোহাম্মদ আছিল বম্বে সেশন কোন আছিল সত্যেন্দ্ৰ প্ৰসন্ন সিনহা তাৰ পিছতে 1907 কলকাতা সেশন 1907 কলকাতা সেশনত কোন আছিল এনি বেসান্ত হৈছিল নেক্সট আছে question 30 Plassey which is famous for the Battle of Plassey is located in which of the following current Indian states এটা কৈছে যে পলাশী যুদ্ধ যে হৈছিল পলাশী যুদ্ধ হোৱাৰ 1757 ত পলাশী যুদ্ধ হৈছিল এই পলাশী যুদ্ধ হোৱাৰ পলাশী নামৰ ঠাইখন বৰ্তমান কোনখন ইণ্ডিয়াৰ ষ্টেটৰ ভিতৰত অৱস্থিত আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৱেষ্ট বেংগলত আছে পলাশী নামৰ ঠাইখন আৰু কাৰকাৰ মাজত হৈছিল সিৰাজ উদ দৌলা আৰু ৰবাৰ্ট ক্লাইভৰ মাজত হৈছিল মনত ৰাখিব নেক্সট হৈছে অন হুইচ এমং দা ফলোইং ডেটস জালিয়ানৱালা বাগ মাস্কেয়াৰ টুক প্লেস মানে তলত দিয়া ডেট কিটাৰ ভিতৰত কোনটো ডেটত জালিয়ানৱালা বাগ মাস্কেয়াৰ হৈছিল এটা এপ্ৰিল 16 1919 এপ্ৰিল 13 1919 এপ্ৰিল 3 1919 আৰু এপ্ৰিল 14 1919 ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি এপ্ৰিল 13 1919 না বৈশাখীৰ দিনত যিমানখিনি মানুহ তাত গুট খাইছিলে গুট খোৱা মানুহখিনিক জেনেৰেল ডায়াৰৰ নিৰ্দেশত কি হৈছিল গুলিচাৰণত বহুত মানুহ মৰিছিল
বহুত মানুহ মৰিছিলে এই ইনসিডেন্টটো কি বুলি কয় জালিৱানাবাগ মাস্কেৰ বুলি কোৱা হয় ইয়াৰ পিছত কি আহিছিলে হান্টাৰ কমিশন আহিছিলে হান্টাৰ কমিশনে কি ইনভেস্ট কৰিছিলে এই হান্টাৰ কমিশনে ইনভেষ্টিগেট কৰিছিলে আই যেটো আপোনাৰ মাসাকেয়াৰ হৈছিল মাস্কেয়াৰটো ইনভেষ্টিগেট কৰিছিলে হান্টাৰ কমিশনে নেক্সট কুৱেশ্যনটো হৈছে আণ্ডাৰ হুইচ এমং দ্য ফলোইং গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া দ্য পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট ৱাজ ষ্টাৰ্টেড ইন 1848 যেতিয়া এনেকৈ ডেট দিয়া থাকে তেতিয়া আপোনালোকে মন কৰিব যে কোনটো পিৰিয়ডৰ পৰা কোনটো পিৰিয়ডৰ ভিতৰত কোনজন গভৰ্ণৰ জেনেৰেল আছিল আৰু তেতিয়া এনচাৰটো ওলাই পৰিব ইয়াত অপশ্যনকেইটা দিছে লৰ্ড ডেলহাউচি লৰ্ড উইলিয়াম বেণ্টিংক লৰ্ড ৱেলেছলি লৰ্ড ভিস্কণ্ট কেনিং এতিয়া চাওক ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো জানেনে আপোনালোকে এবাৰ মনত পেলাওকচোন কোনজন গভৰ্ণৰ জেনেৰেল কেতিয়া পৰা কেতিয়া আছিলে বা কোনটো পিৰিয়ডৰ টাইমত আছিলে সেইটো মনত পেলাওকচোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ লৰ্ড ডেলহাউচি লৰ্ড ডেলহাউচিৰ দিনত 1848ত আপোনাৰ কি হৈছিলে পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্টটো এষ্টাব্লিছ হৈছিলে ডেলহাউচি কেতিয়াৰ পৰা কেতিয়ালৈ আছিলে 1848ৰ পৰা 1856লৈকে আছিল আৰু এই লৰ্ড ডেলহাউচিৰ দিনতে বহুতখিনি আপোনাৰ নতুন নতুন পলিচি নতুন নতুন চেঞ্জেছ কিছুমান আহিছিল যেনেকৈ আপোনাৰ ডক্ট্ৰাইন অফ লেপছ নাম শুনিছে চাগে ডক্ট্ৰাইন অফ লেপছ পলিচি লৰ্ড ডেলহাউচিয়ে আনিছিলে এই ডক্ট্ৰাইন অফ লেপছ পলিচিৰ মতেদি ইণ্ডিয়ান যিবিলাক ষ্টেটবিলাক আছিল নেটিভ ষ্টেটবিলাক সেই ষ্টেটবিলাকৰ যিবিলাক কিংবিলাক আছিল ৰুলাৰবিলাক তেওঁলোকৰ যদি লিগেল হেয়াৰ নাথাকে যদি মানে তেওঁলোকৰ উত্তৰাধিকাৰী মানে নিজা সন্তানৰ নাথাকে নিজা সন্তান যদি উত্তৰাধিকাৰী নাথাকে তেতিয়াহ'লে তেওঁলোকে যদি এডপ্ট কৰা সন থাকে বা এডপ্ট কৰি লোৱা ল'ৰা ছোৱালী থাকে তেওঁলোকে সেই ৰাজসিংহাসন নাপাব তেতিয়া সেই ষ্টেটবিলাক অট'মেটিক ব্ৰিটিছৰ আণ্ডাৰত গৈছিল এইটো হৈছে ডক্ট্ৰাইন অফ লেপছ এইটো পলিচি আনিছিলে তাৰোপৰি লৰ্ড ডেলহাউচিৰ দিনতেই ফাৰ্ষ্ট ইণ্ডিয়াৰ যি ৰেলৱে লাইন আছিল ৰেলৱে লাইন আপোনাৰ এষ্টাব্লিছ কৰা গৈছিল 1853ত বম্বে আৰু থানেৰ মাজত তাৰপিছত এই লৰ্ড ডেলহাউচিৰ দিনতে ফাৰ্ষ্ট 1853 চনত কলকাতাৰ পৰা আগ্ৰালৈকে টেলিগ্ৰাফ লাইন স্থাপন কৰা গৈছিলে আৰু এই লৰ্ড ডেলহাউচিৰ দিনতে উইডো ৰিমেৰেজ এক্ট পাছ হৈছিল 1856ত তেওঁৰ দিনত বহুতকেইটা আপোনাৰ ছ'চিয়েল ডেভেলপমেণ্টৰ আৰু আমাৰ ইণ্ডিয়াৰ যি ট্ৰেন্সফৰ্মেশ্যন আছে ট্ৰেন্সফৰ্মেশ্যনৰ ওপৰত বহুতখিনি প্ৰয়োজনীয় কাম হৈছিলে মানে বহুতখিনি এডভান্সমেণ্ট হৈছিল বুলি আমি ক'ব পাৰোঁ পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্টটো লৰ্ড ডেলহাউচিৰ দিনতেই আপোনাৰ স্থাপন কৰা হৈছিলে এনচাৰটো হৈছে এ লৰ্ড ডেলহাউচি চাওকচোন লৰ্ড ডেলহাউচি এষ্টাব্লিছ দ্য পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট ইন ইণ্ডিয়া ইন দ্য মিড 19th century as the military was responsible for the construction of public works at that time but it ignored the civilian works মানে সেই সময়ত কি আছিলে মিলিটাৰীৰ ৰেছপন্সিবল আছিল কিহৰ ওপৰত পাব্লিক ৱৰ্কছৰ পাব্লিক কনষ্ট্ৰাকশ্যনৰ ওপৰত কিন্তু তেওঁলোকে যিবিলাক চিভিলিয়ান কনষ্ট্ৰাকশ্যন বা চিভিলিয়ান কামবোৰ আছিল সেইবিলাকক ইগন'ৰ কৰি পেলাই মিলিটাৰী পাৰ্পাজৰ কামবিলাককহে বেছিকৈ গুৰুত্ব দিছিল তাৰ কাৰণে তেওঁ কি স্থাপন কৰিব লগা হৈছিল পাব্লিক ৱৰ্কছ ডিপাৰ্টমেণ্ট স্থাপন কৰিব লগা হৈছিল ইন 1854 ডিউৰিং দ্য 6th year of লৰ্ড ডেলহাউচিছ tenure, the Public Works Department was officially established. This department is concerned with public sector works like building roads, bridges, border roads, flyovers, stadiums, etc. Next, the term boycott of British goods was used in which of the following movements? এতিয়া সুধিছে যে যিটো বয়কট অফ ব্ৰিটিছ গুডবিলাকক বয়কট কৰা যিটো টাৰ্ম ওলাইছিলে সেইটো কোনটো মুভমেণ্টৰ লগত ৰিলেটেড স্বদেশী মুভমেণ্ট কুইট ইণ্ডিয়া মুভমেণ্ট নন কোঅপাৰেটিভ মুভমেণ্ট নে হোম ৰুল মুভমেণ্ট ইয়াৰ শুদ্ধ উত্তৰটো কি বাৰু কওকচোন আপোনালোকে ভাবকচোন ফাৰ্ষ্ট বয়কট অফ ব্ৰিটিছ গুডছ কেতিয়া আহিছিলে স্বদেশী মুভমেণ্টত আহিছিল হয়নে যেতিয়া আপোনাৰ বেংগল পাৰ্টিশ্যনৰ পিছত যেতিয়া স্বদেশী মুভমেণ্ট ষ্টাৰ্ট হৈছিলে তেতিয়া কি হৈছিলে চবেই আপোনাৰ ব্ৰিটিছ গুডছবিলাক বয়কট কৰিবলৈ মানে আপোনাৰ চবেই অনুপ্ৰাণিত কৰিছিলে আৰু চবেই কৈছিলে যে ব্ৰিটিছ গুডবিলাক বয়কট কৰি কি কৰিব লাগে আমাৰ ইণ্ডিয়ান যিবিলাক স্বদেশী আমাৰ ইণ্ডিয়াত যিবিলাক মেনুফেকচাৰ হোৱা বস্তুবিলাক আমি ইউজ কৰিব লাগে যাতে ব্ৰিটিছক যাতে ইকনমিকেলি আমি কি কৰিব পাৰোঁ ডাউন কৰিব পাৰোঁ ইকনমিকেলি ইয়াৰ শুদ্ধ উত্তৰটো কি হয় এ স্বদেশী মুভমেণ্ট নেক্সট আছে হুইচ অফ দ্য ফলোয়িং এডমিনিষ্টাৰ্ছ Jawaharlal Nehru Award for International Understanding instituted by Government of India মানে তলত দিয়া কোনটো সংস্থাই জৱাহৰলাল নেহৰুৰ নামত প্ৰদান কৰা জৱাহৰলাল নেহৰু এৱাৰ্ড ফৰ ইণ্টাৰনেশ্যনেল আণ্ডাৰষ্টেণ্ডিং বঁটাটো পৰিচালনা কৰে এডমিনিষ্টাৰ কৰে
এতিয়া অপশ্যন কিটা হৈছে ইণ্ডিয়ান কাউন্সিল অফ ছ'চিয়েল ছায়েন্স ৰিচাৰ্চ, ইণ্ডিয়ান কাউন্সিল ফৰ কালচাৰেল ৰিলেশ্যনছ, জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটি নে কাউন্সিল অফ ছাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ। ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হৈছে কওকচোন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি ইণ্ডিয়ান কাউন্সিল ফৰ কালচাৰেল ৰিলেশ্যনছ নামৰ সংস্থাটোৱে কি কৰে পৰিচালনা কৰে। এই সংস্থাটোৰ বিষয়ে অলপ জানো আহকচোন। দ্য ইণ্ডিয়ান কাউন্সিল ফৰ কালচাৰেল ৰিলেশ্যনছ ৱাজ ফাউণ্ডেড ইন 1950 বাই মৌলানা আবুল কালাম আজাদ। তেওঁ কোন আছিলে ইণ্ডিয়াৰ ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ আছে। এজ এ ট্ৰিবিউট টু দ্য মেমৰি অফ দ্য লেট প্ৰাইম মিনিষ্টাৰ জৱাহৰলাল নেহৰু এণ্ড টু হিজ লাইফ লং ডেডিকেশ্যন টু দ্য কজ অফ ৱৰ্ল্ড পিচ এণ্ড ইণ্টাৰনেশ্যনেল আণ্ডাৰষ্টেণ্ডিং দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইনষ্টিটিউটেড দ্য জৱাহৰলাল নেহৰু Award for International Understanding in 1965 কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিছিলে 1965ৰ পৰা ষ্টাৰ্ট কৰিছিলে আৰু এই সংস্থাটো কোনে স্থাপন কৰিছিলে মৌলানা আবুল কালাম আজাদে 1950ত স্থাপন কৰিছিলে। নেক্সট ইন হুইচ অফ দ্য ফলোয়িং ছেছনছ মহাত্মা গান্ধী বিকেম প্ৰেছিডেণ্ট অফ INC। মই এটা কুৱেশ্যনত কৈছিলোঁ যে মহাত্মা গান্ধীয়ে কোনটো ছেছনত আপোনাৰ এবাৰেই তেওঁ প্ৰেছিডেণ্ট হৈছিল ন INCৰ এটা ছেছনত, সেই বছৰটো কোনটো ইয়েৰত হৈছিলে আৰু ক'ত হৈছিলে। ইয়াত সুধিছে অপশ্যনকেইটা দিছে যে দিল্লী, গায়া, বেলগাম নে লক্ষ্ণৌ। মনত পেলাওকচোন কি আছিলে, মই পঢ়াওঁতে কৈছিলোঁ নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি বেলগাম। বেলগাম ছেছনত কি আছিল 1924ত মহাত্মা গান্ধীয়ে প্ৰেছিডেণ্ট হৈছিলে। It is the only session chaired by Mahatma Gandhi. It is here that spinning was made mainstay of activity and Mahatma Gandhi declared non-violent non-cooperation as a means to attain political freedom. Which among the following was capital of independent state of Bengal? মানে যেতিয়া বেংগলখন ইণ্ডিপেণ্ডেণ্ট ষ্টেট হৈছিলে তাৰ কেপিটেল কি আছিলে? ফাৰ্ষ্ট ঢাকা, দেন মুৰ্ছিদাবাদ, চি আলীনগৰ, দেন মিদনাপুৰ। ইয়াৰ শুদ্ধ উত্তৰটো কওকচোন। শুদ্ধ উত্তৰটো হৈছে মুৰ্ছিদাবাদ। একচুৱেলি কি হৈছিলে ঔৰংগজেবৰ পিছৰ মোগল ৰজাসকল মানে ইমান ষ্ট্ৰং নাছিলে। বাকী আগৰ যিকেইজন ৰজা আছিলে মোগল ৰজা তেওঁলোকৰ সমান ষ্ট্ৰং নাছিলে আৰু ষ্ট্ৰং নথকাৰ বাবে ঔৰংগজেবৰ মৃত্যুৰ পিছতে যিমানবোৰ আপোনাৰ গভৰ্ণৰবিলাক আছিলে বেলেগ বেলেগ আপোনাৰ প্ৰভিন্সৰ যিবিলাক গভৰ্ণৰবিলাক আছিলে তেওঁলোকে নিজকে কি ইণ্ডিপেণ্ডেণ্ট ঘোষণা কৰিছিল। ঘোষণা কৰি তেওঁলোকে ছেপাৰেট ষ্টেট মানে মোগলৰ আধিপত্যটো দলিয়াই পেলাইছিল। আৰু তেনে সময়তে কি হৈছিলে যি মুৰ্ছিদ কুইল খান আছিল বেংগলত তেওঁ কি কৰিছিল বেংগলখনক ছেপাৰেট ষ্টেট হিচাপে গঠন কৰিছিলে আৰু তেওঁ বেংগলৰ কেপিটেলক ঢাকাৰ পৰা মুৰ্ছিদাবাদলৈ তেওঁৰ নামৰ দ্বাৰাই মুৰ্ছিদ কুইল খানৰ নামৰ দ্বাৰাই এই চহৰখনৰ নাম হৈছে এইটো মনত ৰাখিব যে মুৰ্ছিদাবাদলৈ তুলি লৈ গৈছিলে। চ' অপশ্যনটো হ'ব বি মুৰ্ছিদাবাদ। চাওকচোন আফটাৰ দ্য ডেথ অফ ঔৰংজেব ইণ্ডিপেণ্ডেণ্ট ষ্টেট ইন বেংগল ৱাজ ইমাৰ্জড। মুৰ্ছিদ কুইল খান ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য ষ্টেট। হি ট্ৰেন্সফাৰ্ড দ্য কেপিটেল ফ্ৰম ঢাকা টু মুৰ্ছিদাবাদ। নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য মষ্ট পপুলাৰ নেম অফ অৰিয়েণ্টেল ৱাৰ? অৰিয়েণ্টেল ৱাৰৰ পপুলাৰ নেমটো কি হয় বাৰু? কি ৱাৰ আছে? ককেছিয়ান ৱাৰ, ক্ৰিমিয়ান ৱাৰ, গ্ৰেট নৰ্থাৰ্ণ ৱাৰ এণ্ড ৱাৰ অফ দ্য ছিক্সথ কোৱেলিশ্যন। চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি ক্ৰিমিয়ান ৱাৰ। ক্ৰিমিয়ান ৱাৰ 1853 পৰা 1856লৈ চলা ক্ৰিমিয়ান ৱাৰক কি বুলি কোৱা হয়? অৰিয়েণ্টেল ৱাৰ বুলিও কোৱা হয়। এই ৱাৰখনত এফালে আছিল ৰাছিয়া আৰু আনফালে আছিলে আপোনাৰ এলায়েন্স পাৰ্টি আৰু এলায়েন্সত আছিলে অট'মান এম্পায়াৰ, ফ্ৰেন্স, ইউনাইটেড কিংডম, চাৰ্ডিনিয়া আৰু অষ্ট্ৰিয়াই ছাপোৰ্ট কৰিছিলে। এতিয়া ৱাৰখনৰ লাষ্টত মানে ৰিজাল্টটো কি হৈছিলে? এই ৰিজাল্টত আপোনাৰ এলায়েন্স পাৰ্টি জয় হৈছিলে আৰু ৰাছিয়া হাৰিছিলে আৰু হাৰাৰ ফলত ৰাছিয়াই যি দানুবে ডেল্টা আছিলে সেই দানুবে ডেল্টাৰ ৰিজনটো হেৰুৱাইছিলে। চ' ইয়াৰ শুদ্ধ উত্তৰটো কি হৈছে? বি ক্ৰিমিয়ান ৱাৰক অৰিয়েণ্টেল ৱাৰ বুলিও কোৱা হয়। দ্য ক্ৰিমিয়ান ৱাৰ ৱাজ ফট ফ্ৰম অক্টোবৰ 1853 টু ফেব্ৰুৱাৰী 1856 বিটুইন ৰাছিয়া এণ্ড এন আল্টিমেটলি ভিক্টৰিয়াছ এলায়েন্স অফ দ্য অট'মান এম্পায়াৰ, ফ্ৰেন্স এণ্ড ইউনাইটেড কিংডম এণ্ড চাৰ্ডিনিয়া পিডমণ্ট। নেক্সট আছে Mahatma Gandhi's remark, a post-dated check on a crumbling was regarding the proposal of which of the following? মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ প্ৰপ'জেলক তেওঁ এই post-dated check on a crumbling বুলি কৈছিল নে ৱেবেল প্লেনক কৈছিল নে ক্ৰিপছ মিছনক কৈছিল নে চাইমন কমিশ্যনক কৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো কি বাৰু?
ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি ক্ৰিপছ মিছনক। ক্ৰিপছ মিছনক মহাত্মা গান্ধীয়ে এখন পোষ্ট ডেটেড চেক বুলি কৈছিলে। কিহৰ কাৰণে? যে ক্ৰিপছ মিছনৰ যিবিলাক প্ৰপ'জেল আছিল সেই প্ৰপ'জেলবিলাক আমি ডিমাণ্ড কৰা আমাৰ নেশ্যনেলিষ্টবিলাকে যি ডিমাণ্ড কৰিছিল তাৰ তুলনাত বহুতেই কম পৰিমাণৰ আছিল। সেইটো কাৰণে কি বুলি কৈছিল? পোষ্ট ডেটেড চেক বুলি কৈছিলে। এতিয়া ক্ৰিপছ মিছনে কি কি প্ৰপ'জেল দিছিল বাৰু কওকচোন, ভাবকচোন এবাৰ, মনত পেলাওকচোন। ক্ৰিপছ মিছনে ফাৰ্ষ্ট টাইম ইণ্ডিয়াক ডমিনিয়ন হিচাপে এষ্টাব্লিছ কৰাৰ প্ৰপ'জেল দিছিল। কেতিয়া হ'ব? ছেকেণ্ড ৱৰ্ল্ড ৱাৰ হৈ আছিল ন সেইটো সময়ত, যেতিয়া কৈছিল যে ছেকেণ্ড ৱৰ্ল্ড ৱাৰ শেষ হ'লে ইণ্ডিয়াক ডমিনিয়ন হিচাপে ৰিকগনাইজ কৰিব আৰু তাৰপিছত এটা কনষ্টিটিউৱেণ্ট এছেম্বলি ফৰ্ম হ'ব য'ত মেম্বাৰবিলাক প্ৰভিঞ্চিয়েল এছেম্বলিৰ পৰা ইলেক্ট হৈ পেলাই আহিব। আৰু ইয়াত কৈছিল যে যোনবিলাক আপোনাৰ ইণ্ডিয়ান ষ্টেট আছিলে সেইটো সময়ত বা ইণ্ডিয়ান প্ৰভিন্সবিলাক আছিল, তেওঁলোকে যদি ইণ্ডিয়ান ইউনিয়নক, যিখন ইণ্ডিয়ান ডমিনিয়ন গঠন হ'ব, সেই গঠনক যদি জইন কৰিব নিবিচাৰে তেতিয়াহ'লে তেওঁলোকে নিজাকৈ ইউনিয়ন ফৰ্ম কৰিব পাৰে বা আৰু তেওঁলোকৰ ছেপাৰেট কনষ্টিটিউশ্যনো হ'ব পাৰে। আৰু তাৰপিছত কৈছিল যে ট্ৰেন্সফাৰ অফ পাৱাৰ আৰু মাইনৰিটি ৰাইটছক ছেফগাৰ্ড কৰিব কেনেদৰে? নেগ'চিয়েট কৰি কাৰ মাজত? কনষ্টিটিউৱেণ্ট এছেম্বলি আৰু ব্ৰিটিছ গভৰ্ণমেণ্টৰ মাজত নেগ'চিয়েশ্যনছ কৰি তেওঁলোকৰ ৰাইটছবিলাকক ছেফগাৰ্ড কৰিব। আৰু কৈছিল যেতিয়ালৈকে ইণ্ডিয়াৰ কনষ্টিটিউশ্যনখন ফ'ৰ্চত নাহে তেতিয়ালৈকে ইণ্ডিয়াৰ ডিফেন্স কোনে কণ্ট্ৰল কৰিব? ব্ৰিটিছে কণ্ট্ৰল কৰিব। আৰু গোটেই পাৱাৰ কাৰ ওচৰত থাকিব? গভৰ্ণৰ জেনেৰেলৰ ওচৰত থাকিব। এই ক্ৰিপছ মিছনকে কি বুলি কৈছিলে? পোষ্ট ডেটেড চেক বুলি কৈছিলে। Mahatma Gandhi referred to it as post-dated check on a crashing bank because of its very low proposal in comparison to what was demanded by nationalists. Next question, about which of the following books Mahatma Gandhi has said that it brought about an instanious and practical transformation in my life? Anna Karenina, War and Peace, Kingdom of God within you, unto this last. ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডি, আনটু দিছ লাষ্ট। চাওক, আনটু দিছ লাষ্ট ইজ এন এছে এণ্ড এ বুক অন ইকনমি হুইচ was written by John Ruskin. It was first published in 1860 in the monthly journal Cornhill Magazine. Ruskin inspired Gandhiji's decision to live an austere life. গান্ধীজীয়ে যে এই চিম্পল লাইফটো আছিলে, বহুত চিম্পল লাইফটো আছিল, কাৰ পৰা ইনস্পায়াৰ্ড হৈছিলে? ৰাস্কিনৰ কিতাপখনৰ পৰা, ৰাস্কিনৰ লেখনিৰ পৰা ইনস্পায়াৰ্ড হৈছিলে। গান্ধীজী কোটেড কৈছিল যে ইট ব্ৰট এবাউট এন ইনষ্টেনিয়াছ এণ্ড প্ৰেক্টিকেল ট্ৰেন্সফৰ্মেশ্যন ইন লাইফ। মানে এই গান্ধীজী, এটা কথা মনত ৰাখিব যে এই কিতাপখন আৰু সেই ৰাইটাৰজনে গান্ধীজীৰ ওপৰত এটা প্ৰভাৱ পৰিছিল। আজিৰ লাষ্ট কুৱেশ্যনটো, ইন হুইচ ইয়েৰ দ্য কাষ্টম ডিউটিজ ৱেৰ কমপ্লিটলি ৱেইভড ফৰ দ্য ট্ৰেড ফৰ ইষ্ট ইণ্ডিয়া কোম্পানী। ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কেনেকৈ আহিছিল? ফাৰ্ষ্ট ইষ্ট ইণ্ডিয়া কোম্পানী হিষ্ট্ৰীটোতো আপোনালোকে জানেই। ফাৰ্ষ্ট তেওঁলোকে আহি লৈ পেলাই লাহে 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 কি কৰিলে? ফাৰ্ষ্ট ট্ৰেডিং কোম্পানী হিচাপে আহিলে, আহি পেলাই তাৰপৰা বিজনেছ ট্ৰেড কৰি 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 তেওঁলোকে দিৱানীৰ ৰাইটছ লৈ ল'লে আৰু লাহে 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 কি কৰিলে? মোগল গভৰ্ণমেণ্টৰ পৰা বিভিন্ন ধৰণৰ তেওঁলোকে সুবিধাবোৰ গ্ৰহণ কৰি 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 এটা সময়ত সেই মোগল গভৰ্ণমেণ্টকে শেষ কৰি পেলালে। ছ' ইয়াত সুধিছে যে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ক্ষেত্ৰত কেতিয়াৰ পৰা কমপ্লিটলি কাষ্টম ডিউটি কমপ্লিটলি আঁতৰাই দিয়া গৈছিলে? অপশ্যন এ 1711, 1715, 1717 নে 1720? সেই সময়ত মোগলৰ ৰুলাৰ কোন আছিলে? এম্পায়াৰ কোন আছিলে? ফাৰুকছিয়াৰ। এয়া হৈছিলে আপোনাৰ ঔৰংগজেবৰ মৃত্যুৰ পিছত। ফাৰুকছিয়াৰে 1717 কি কৰিছিলে? এখন ফৰমান জাৰি কৰিছিল। সেই ফৰমানখনৰ মতেদি আপোনাৰ ব্ৰিটিছৰ কাৰণে ইম্পৰ্ট আৰু এক্সপৰ্টৰ ক্ষেত্ৰত কাষ্টম ডিউটি এক্সেম্প্ট কৰিছিল আৰু এই ফৰমানখনকে 1717 মেগনা কাৰ্টা বুলি বহুতে ক'ব বিচাৰে। আৰু এই ফৰমানখনৰ থ্ৰুদিয়ে ফাৰুকছিয়াৰে কি কৰিছিলে? ইষ্ট ইণ্ডিয়া কোম্পানীৰ কাৰণে কাষ্টম ডিউটি কমপ্লিটলি আঁতৰাই দিছিল। তো আজিলৈ ইমানেই। আমি এই গোটেইকেইটা কুৱেশ্যন ডিছকাছ কৰিলোঁ। আপোনালোকে বস্তুখিনি ভালকৈ এবাৰ মন দি চাব আৰু মই যি পইণ্ট কৈছোঁ, য'ত য'ত কৈছোঁ, কেনেকৈ মনত ৰাখিব লাগিব, কি মনত ৰাখিব লাগিব, সেইখিনি বস্তু এবাৰ ৰিভাইজ কৰি দিব এইকেইদিনতে। আজিলৈ আহোঁ, ধন্যবাদ।